আপোনাৰ গেছ আছেনে? যদি গেছ আছে তেন্তে আপুনি নিশ্চয় গেছখন ভৰাই, আৰু সেই গেছখন ভৰালে আপোনালোকে জানে যে ছাবচিডি পায়, মানে আপোনাৰ ডাইৰেক্ট সেই ছাবচিডিটো আপোনাৰ বেংক একাউণ্টলৈ যায়। আৰু সেই বেংক একাউণ্টলৈ আপোনাৰ গৈছে নাই কেনেকৈ চেক কৰিব পাৰিব, জাষ্ট আপোনাৰ হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে। সেইবাবে আজি ভিডিঅ'টো বহুতো গুৰুত্বপূৰ্ণ, বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম যে আপুনি ঘৰতে বহি মোবাইলটোৰ জৰিয়তে কেনেকৈ আপুনি সেই ছাবচিডিটো সোমাইছে নাই, আৰু কোনটো একাউণ্টত সোমাইছে, কিমান তাৰিখে সোমাইছে, আপুনি সকলো ইনফৰ্মেশ্যন দেখাই দিম, আৰু কিমান টকা সোমাইছে সেইটো আপোনালোকক দেখাই দিম। সেইবাবে প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। মই গুগল ব্ৰাউজাৰটো অপেন কৰিছোঁ, তাৰ চাৰ্চ বাৰ চাৰ্চ কৰি দিব মই লিখাৰ দৰে LTG। জাষ্ট আপোনালোকে LPG লিখিব, চাৰ্চ কৰিব, চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব মাই LPG, এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰে। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে LPG গেছৰ অফিচৰ পৰ্টেললৈ আহি যাব। মই আপোনালোকে সুবিধাৰ বাবে ডিচক্ৰিপশ্যনটো লিংক দি ৰাখিম, তাতে গৈ ক্লিক কৰি এই LPG গেছৰ অফিচৰ পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত এই চাইডত চাব হৈছে তিনিটা চিলিণ্ডাৰ, এই ভাৰত গেছ, HP গেছ আৰু ইন্ধন গেছ। যিহেতু মোৰ ইন্ধন গেছ আছে, মই ইন্ধন গেছ চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰিম। আপোনালোকে যোনটো হয় তাৰ সেই চিলিণ্ডাৰৰ ওপৰত জাষ্ট ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ চাব পাব। তাৰপিছত আপুনি তলফালে অলপ স্কুল কৰি যাব, তলফালে স্কুল কৰি গৈ আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে ইয়াত এটা অপশ্যন আছে যে গিভ ইয়ৰ ফেচবুক অনলাইন, এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে পুনৰ ঠিক ইয়াতো কেইবাখনো অপশ্যন পাব। ইয়াৰ পৰা আপোনালোকে ইয়াত জাষ্ট ওপৰতে LPG এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাব কেইবাখনো অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে ইয়াত যে আছে ছাবচিডি ৰিলেটেড পেহেল, আপোনালোকে এই ছাবচিডি ৰিলেটেড পেহেলৰ অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত তিনিটা অপশ্যন আহিব। ইয়াৰ পৰা ছাব কেটেগৰী প্ৰথম অপশ্যনটো আছে যে ছাবচিডি নট ৰিচিভ, এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত এতিয়া আপোনাৰ এই যিটো এপ্লাই কৰাত মোবাইল নম্বৰ দিছিলে বা আপোনাৰ ৰেচন কাৰ্ডৰ বুকটোৰ লগত লিংক আছে, সেই মোবাইল নম্বৰটো ইয়াত দি বা আপোনাৰ যোনটো আপোনাৰ গেছ লৈছে সেই গেছৰ আপোনাৰ এটা 16 ডিজিটৰ এটা নাম্বাৰ আছে, সেই নম্বৰটো ইয়াত বহাই আপোনালোকে জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। মই যিহেতু গেছৰ পাছবুকটো নাই মোৰ লগত, সেইবাবে মই মোবাইল নম্বৰটো দি আছোঁ। সেই মোবাইল নম্বৰটো ইয়াত দি জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটো আছে, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে প্ৰথম আপোনাৰ ইনফৰ্মেশ্যনসমূহ আহি যাব, কাৰ নামত কৰিছে সেইসমূহ আহি যাব। এইসমূহ আমাৰ প্ৰয়োজন নাই, যিহেতু আমি জানিম যে ছাবচিডি তলফালে আহি যাব। আপোনালোকে তলফালে আহি আপোনালোকে ইয়াত চাব পাৰে। ইয়াত আপোনালোকে চাব পাৰিছে আহি গ'ল আপোনাৰ, ইয়াতে আছে আপোনাৰ কোনটো তাৰিখত আপুনি অৰ্ডাৰ দিছে, আপোনাৰ কোনটো তাৰিখে ডেলিভাৰীটো দিছিলে, আৰু আপোনাক কিমান টকাকৈ সোমাইছে ইয়াত চাব। আপোনালোকে ইয়াত চাব পাৰিছে আপোনালোকে 362 আপোনাৰ সোমাইছে, কেইবাৰ সোমাইছে আপোনালোকে ইয়াত চাব পাব, আৰু আপোনাৰ কোনটো তাৰিখে সোমাইছে এয়াও চাব পাৰিব। সেইদৰে আপোনালোকে অতি সহজে আপোনালোকে মোবাইল জৰিয়তে আপোনালোকে ছাবচিডিটো চেক কৰিব পাৰিব, কিমান টকা সোমাইছে, কোনটো তাৰিখে সোমাইছে। আৰু এই ভিডিঅ'টো চাই যদি কোনো ধৰণৰ সহায় হৈছে বুলি ভাবিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব, কিয়নো এনে ইনফৰ্মেটিভ ভিডিঅ' যেতিয়াই মই আপলোড দিম সকলোতকৈ আগত আপুনি লাভ কৰিব পাৰিব। আৰু এই ভিডিঅ'টো আপোনালোকে বন্ধুবান্ধৱ সকলোৱে চেণ্ড কৰিব নাপাৰিব। সেইবাবে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ লগ পাওঁ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ।